এইটো কাগজৰ বাহি বনাবলৈ তোমাক মাত্ৰ 3 মিনিটমান সময় লাগিব। ইয়াৰ বাবে তোমাক লাগিব গ্লু, কেঁচি আৰু এখন কাগজৰ টুকুৰা, যাৰ দৈৰ্ঘ্য হৈছে 15 চেণ্টিমিটাৰ আৰু প্ৰস্থ হৈছে 10 চেণ্টিমিটাৰ। প্ৰথমতে কাগজখন ভাঁজ কৰা যাতে তাৰ মাজৰ বিন্দুটো বিচাৰি পোৱা। এতিয়া সৰু অংশত কাগজখন অকণমান ভাঁজ কৰি এটা ফ্লেট বনোৱা। তাৰপিছত কাগজখন দীঘলে দীঘলে কাটি ফ্লেপৰ অংশ এৰি বাকী অংশ কাটি পেলোৱা। এতিয়া এডাল পেঞ্চিলৰ সহায়ত কাগজখন ৰোল কৰি এটা ক্ষীণ কাগজৰ টিউব বনোৱা। পেঞ্চিলডাল গুচাই এতিয়া এটা মূৰত অলপ গ্লু লগাই দিয়া আৰু টিউবটো সম্পূৰ্ণ কৰা। চোৱা, তোমাৰ তাত আছে এটা কাগজৰ টিউব যাৰ লগত এখন পাতল কাগজৰ ঢাকোন। এতিয়া ফ্লেপটো ভাঁজ কৰি দিয়া যাতে সকলো ফালৰ পৰা ফ্লেপটো দেখিবলৈ পোৱা যায়। যেতিয়া তুমি টিউবটো মুখত লৈ বায়ুখিনি টানিবা, ফ্লেপ দুখৰত কম্পন হ'ব আৰু শব্দ ওলাব।